এইটোৱে হৈছে হাজবেণ্ডৰ বহুত মৰমৰ থুলটো। নমস্কাৰ, মই বৰ্ণালী। আজিৰ ভিডিঅ'টো মন্দিৰৰ পৰাই আৰম্ভ কৰিছোঁ। আশা কৰোঁ সকলো ভালে আছে। অৱলকচোন যেনেকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব আৰু শেষত কমেণ্ট কৰি নিশ্চয় জনাব যে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ফেচবুক পেজত চাইছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি ল'ব। বলক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ৰাতিপুৱাৰ চাহ খাব লৈছোঁ, ক্ৰীম ব্ৰেড আৰু জেলি আৰু গাখীৰ দিয়া চাহ। আৰু ৰিচিৰ কাৰণে মই ৰেডি কৰিছোঁ চকোচ, গাখীৰ আৰু কল। ৰিচি এইখিনি খাব, আৰু যদি ব্ৰেড খায় তেতিয়াহ'লে ব্ৰেডো খাব পাৰিব। গৰম আছে নাই দে, ঠাণ্ডা হ'ব ৰবা। এইফালে আমাৰ ঋষিক চাওক, পাপাকে যাবৰ কাৰণে কাপোৰ ভৰাই আছে আৰু বাকচত কাপোৰ ঠিক কৰিছে, আৰু যি যি আনিছে অফিচৰ সেইখিনি ঠিক কৰিছে। আৰু অফিচৰ তেওঁৰ ডিউটিৰ জোতাযোৰ আনি ঋষি আমাৰ চোতালত পিন্ধি আছে। আৰু জোতাযোৰাৰ ইমান ওজন, মই দাঙিলে বহুত ওজন পাওঁ। আৰু ঋষি যে কেনেকৈ পিন্ধিছে সেইটো ঋষিয়ে জানিব। এইফালে বস্তু আজি গোটেইখিনি অফিচৰ পৰা লৈ আহিলে যাব আৰু। আৰু কি আনিছে, কি কি আছিল অফিচত গোটেইখিনি দেখুৱাম, চাই দিব ভিডিঅ'টো। আৰু এইফালে আমাৰ ছাৰৰ পাৰ্লাৰৰ বস্তু, পাৰ্লাৰ তোমাৰ পাৰ্লাৰত কি কি আছে চাওঁ বস্তুখিনি মোক। অঁ, তাত তেল আছে, এইটো কি ফেচ ৱাছ না দাড়ি ঘূৰাটো ফেচ ৱাছ। এইফালে কি এইটো ৰিচি কিলে, এইটো কি লৈছে, এইটো পতঞ্জলি এল'ভেৰা আমাৰ ছাৰৰ। এইফালে এইফালে আমাৰ ঋষিয়ে ওলাই আছে কাপোৰ আনিলে। আৰু এইফালে তেওঁৰ অফিচৰ এইটো ফাইল, আৰু এইটো আমাৰ কৰোণা, যেতিয়া কৰোণা আহিছিল এই কৰোণা হোৱাৰ তাতে এইটো মেচিন আনিছিল। আৰু এইফালে গাড়ীৰ কাগজ আৰু কিবা কিবি আছে বহি, আৰু এই দুখন বিচনী আছিল, বিচনী দুখনে লৈ আহিছে। আজি গোটেই কাপোৰ অনা হ'ল না, আৰু আছে হা, আৰু গোটেই কাপোৰ বস্তু অনা হ'ল। আৰু বেডিঙৰ কিবা আছে বোলে অলপ আনবা। ফালে হাজবেণ্ডৰ মৰমৰ ঢোলটো এইটো আনি ইয়াত থৈ দিছে। আৰু আজি বাজবা দিম একবাৰ, আপোনালোককো দেখুৱাম বজালে। এইটো বহুত মৰম কৰে ঢোলটো তেওঁৰ। আৰু যেতিয়া চাকৰি পোৱা নাছিল হাজবেণ্ডে বিহু মাৰিছিল, বহুতে জানে এই কথাটো। এইডাল হৈছে ঢোলৰ মাৰি, এইটো ঢোল। আমাৰ বাকচ ঠিক কৰিছোঁ আজি, বিছনা কাপোৰ আৰু গৰম কাপোৰ অলপ আছে সেইখিনি সোমাই থৈ দিলোঁ। আৰু এইফালে আমাৰ চাৰিদিন আছে আৰু যাব যাব আৰু। আৰু আমাৰ এইফালে আমাৰ ৰিছ তাই, এইফালে আমাৰ ডেঞ্জাৰ ৰিছে ঘৰ কি। ঋষি নাই, ঋষি কক গল, ঋষি গুচি গল। এটি কুনি আৰু এটি কুনি, আৰু ঋষি কত, ঋষি নাই, ঋষি কক গুচি গল। তাতে আছে ঋষি। ঋষিৰ অদ্ভুত প্ৰশ্নটো হ'ল, ঋষি সুধিছে যে গাৰুটোত পাপা আৰু মইহে আছোঁ, কিন্তু ঋষি যে নাই সেইকাৰণে পাপাকো সুধিছে ঋষি কক গ'ল, ঋষি কক গ'ল কৈ। হৈ গ'ল বুলি কৈ গ'ল ভিতৰত ঋষিক বহিবা জেগা আনতে, আৰু বাহিৰত সেইবাৰ বহি লৈছে আমাৰ। এইফালে এইফালে দুষ্ট কৰিব, এইফালে এইফালে আমাৰ দুষ্ট কৰিছে আমাৰ এইফালে। এইফালে আৰু ইউনিফৰ্ম ভৰাইছে নিবৰ কাৰণে, কাপোৰবোৰ ভৰোৱা হৈ গ'ল যি যি নিয়ে। আৰু বেডিঙো বান্ধিলে অফিচত থৈ দিছে বেডিংটো।
যাবলৈছো বজাৰত 7টা বাজিছে বহুত দেৰি হল ৰিছি হৈ আছে কাৰণে দেৰিকৈ যাবলগা হল দুই এটা বস্তু কিনিবলগা আছে সেইখিনি কিনি আনো আৰু ৰিছি ঘৰত থৈ যাম তেতিয়ালে ভিডিওটো চাই কিব স্কিপ নকৰাকৈ হলৈ ৰিছিক মাৰ ঘৰত থৈ আহিলোঁ আৰু আহি প্ৰথম কামটো হৈছে তেল ভৰোৱা এতিয়া তেল ভৰাব আহিলোঁ তেলখিনি ভৰাই বজাৰৰ ফালে যাম এইফালে হাজবেণ্ডে চেণ্ডেল চাইছে ৰিছি আৰু মোৰ কাৰণে আৰু ঘৰ আহি পালোঁ ম'ম' আনিছিলোঁ ম'ম'খিনি খাই আৰু ৰুমত যাম মা ভাইটি গোটেইকেইজনে লগ হৈ আৰু ম'ম'খিনি ওলাই ল'লোঁ আৰু এতিয়া ওপৰত মই টমেট' চচ আৰু জলাখিনি দি দিম আৰু এয়া আছে চুপ আৰু এয়া হৈছে জলাটো আৰু টমেট' চচটো ভাইটি লগ কৰি দি আছে ম'ম'খিনিৰ ওপৰত দি আছে খাবৰ কাৰণে আৰু আমাৰ ৰিছি ম'ম' নাখায় সি আপেল কাটি দিব পাপাকে আৰু এইফালে ভাইটি খাব ধৰিছে পৰা আহিলোঁ আহি ঘৰতো সোমালোঁ ঘৰৰ পৰা আহি এতিয়া যাব লাগিছোঁ মই বাইদেউ ভাইটিৰ বাইদে আছে তেতিয়াহ'লে আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই তেতিয়াহ'লে আজিলৈ এই ভিডিঅ' চাই বহুত বহুত ধন্যবাদ বাই বাই